নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল জ্ঞান হাইভ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ তোমালোকক আন্তৰিক স্বাগতম জনাইছোঁ আৰু আজি মই তোমালোকৰ লগত দশম শ্ৰেণীৰ ইংৰাজী পাঠ্যপুথিৰ দ্বিতীয় পাঠ নেলছন মেণ্ডেলাৰ এই লং ৱাক টু ফ্ৰীডমৰ যিসমূহ পাঠভিত্তিক প্ৰশ্ন আছে সেই প্ৰশ্নসমূহৰ উত্তৰসমূহ তোমালোকৰ লগত আলোচনা কৰিম গতিকে তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে অকণো স্কিপ নকৰাকৈ চাই যাবা ফাৰ্ষ্ট কুৱেশ্যনটো আছে where did the ceremonies took place সেই উদ্বোধনী অনুষ্ঠানৰ যিসমূহ আৰম্ভৰ আছিল সেইবিলাক ক'ত অনুষ্ঠিত হৈছিল Can you name any public buildings in India that are made of sandstone ইয়াৰ উত্তৰটো হৈছে The ceremonies took place in the lovely sandstone amphitheater formed by the Union Buildings in Pretoria সেই আৰম্ভৰসমূহ ইউনিয়ন বিল্ডিঙে নিৰ্মাণ কৰা যি মনোমোহা গেদীয় শিলৰ প্ৰেক্ষাগৃহ প্ৰিটৰিয়াত থকা প্ৰেক্ষাগৃহত সেই আৰম্ভৰসমূহ অনুষ্ঠিত হৈছিল A public building in India that is made of sandstone is Red Fort আৰু ভাৰতবৰ্ষৰ এটা ৰাজহুৱা বিল্ডিং যি গেদীয় শিলেৰে নিৰ্মাণ কৰা হৈছিল সেইটো হৈছে ৰেড ফৰ্ট অৱশ্যে আৰু বহুতো আছে তোমালোকে সেইবিলাকৰ নাম লিখিব পাৰা যেনেকৈ ৰেড ফৰ্ট কুতুব মিনাৰ পাৰ্লিয়ামেণ্ট মই ইয়াত অকল এটাৰ উল্লেখ কৰিছোঁ তোমালোকে উল্লেখ কৰিব পাৰা এইকেইটাও 2 নম্বৰ প্ৰশ্নটো আছে Can you say how 10 May is an autumn day in South Africa তোমালোকে ক'ব পাৰিবানে কেনেকৈ দক্ষিণ আফ্ৰিকাত 10 মে তাৰিখটো এটা বা 10 মে তাৰিখৰ দিনাখন অটম ডে আছিল তো ইয়াৰ উত্তৰটো হ'ব As South Africa is in the southern hemisphere May falls in the autumn season যেহেতু দক্ষিণ আফ্ৰিকা দক্ষিণ গোলাৰ্ধত পৰে আৰু সেই কাৰণে মে মাহতে অটম মাহ বা অটম ঋতুটো হয় আৰু সেই কাৰণে 10 মে তাৰিখটো দক্ষিণ আফ্ৰিকাৰ এটা অটম দিন বা শৰতৰ দিন বুলি কোৱা হৈছে সো ইয়াত সোটো ভুল হৈ আছে তোমালোকে এস ও লিখিবা তো এস ও হৈ গল তো সো 10 May is an autumn day in South Africa Next question to us at the beginning of his speech Mandela mentions an extraordinary human disaster What does he mean by this What is the glorious human achievement he speaks of at the end আৰম্ভণিতে মেণ্ডেলাই তেওঁ বক্তৃতাত উল্লেখ কৰিছিল এটা অমানৱীয় বা অতি অসাধাৰণ মানৱীয় ধ্বংসলীলাৰ কথা তো তেওঁৰ এইটোৱে অৰ্থাৎ এক্সট্ৰাঅৰ্ডিনাৰী হিউম্যান ডিজাস্টাৰে কি বুজাইছিল আৰু শেষত তেওঁ কোৱা যি গৌৰৱোজ্জ্বল মানুহৰ মানৱীয় সফলতা হেতুৰ কি তো ইয়াৰ উত্তৰটো হৈছে an extraordinary human disaster that Mandela mentions at the beginning of his speech was apartheid বক্তৃতাৰ আৰম্ভণিতে মেণ্ডেলাই উল্লেখ কৰা যি অসাধাৰণ মানৱীয় অত্যাচাৰ বা ধ্বংসৰ কথা উল্লেখ কৰিছিল সেয়া হৈছে এপাৰ্থিড অৰ্থাৎ বৰ্ণ বৈষম্য By this he meant the oppression of the black by the white আৰু এপাৰ্থিডৰ অৰ্থ হৈছে বা তেওঁ বুজাইছে কলাসকলক বগাসকলে অৰ্থাৎ কৃষ্ণাংগ লোকসকলক শ্বেতাংগ লোকসকলে যি উৎপীড়ন অত্যাচাৰ উৎপীড়ন চলাইছিল সেই কথা বুজাইছে আৰু যেটো শেষৰ প্ৰশ্নটো আছিল হোৱাট ইজ দ্য গ্লোৰিয়াছ হিউম্যান অ্যাচিভমেন্ট তাৰ হেতু উত্তৰটো হৈছে দ্য গ্লোৰিয়াছ হিউম্যান অ্যাচিভমেন্ট হি স্পিক্স of at the end was overturning apartheid and replacing it one that recognized the rights and freedoms of all peoples regardless of the color of their skin আৰু মানুহৰ যি গৌৰৱোজ্জ্বল বা যি গৌৰৱময় সফলতা যি তেওঁ শেষত উল্লেখ কৰিছিল সেয়া হৈছে সেই এপাৰ্থিড বা বৰ্ণ বৈষম্যক সম্পূৰ্ণভাৱে আঁতৰাই তাৰ ঠাইত নতুনকৈ এখন এনেকুৱা চৰকাৰ গঠন কৰা হৈছিল যিখন চৰকাৰে মানুহৰ সকলো অধিকাৰ আৰু স্বাধীনতাক গুৰুত্ব দিয়া হৈছিল তেওঁলোকৰ ছালৰ বৰ্ণ কোনো ভেদ নকৰাকৈ বা ভেদাভেদ নৰখাকৈ Next question to আছে What does Mandela thank the international leaders for মেণ্ডেলাই সেই আন্তঃৰাষ্ট্ৰীয় নেতাসকলক কিহৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছিল বা ধন্যবাদ যাচিছিল ইয়াৰ এনসাৰটো হৈছে Mandela thanked the international leaders for having come to take possession with the people of his country of what is after all a common victory for justice for peace and for human dignity মেণ্ডেলাই অৰ্থাৎ নেলসন মেণ্ডেলাই সেই আন্তঃৰাষ্ট্ৰীয় নেতাসকলক
ধন্যবাদ এই কাৰণে জ্ঞাপন কৰিছিল কাৰণ তেওঁলোকে তেওঁলোকৰ দেশত আহি অৰ্থাৎ মেণ্ডেলাৰ দেশত আহি তেওঁলোকে সেই যি অনুষ্ঠান আছিল উদ্বোধনী অনুষ্ঠান বা সেই নতুন চৰকাৰখন স্থাপন কৰাৰ যি অনুষ্ঠান আছিল তাত তেওঁলোকে ভাগ লৈছিল যিটো সৰ্বসাধাৰণ মানুহৰ জয় ন্যায়ৰ প্ৰতি শান্তিৰ প্ৰতি বা মানৱ অধিকাৰৰ প্ৰতি যি জয় সেই জয়ৰ প্ৰতি তেওঁলোকে সঁহাৰি জনাইছিল 5 নম্বৰ প্ৰশ্নটো আছে হোৱাট আইডিয়েলছ ডাজ হি সেট আউট ফৰ দ্য ফিউচাৰ অফ সাউথ আফ্ৰিকা দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে তেওঁ কিখিনি পৰিকল্পনা তেওঁ সেই দিনাখন মানুহৰ আগত বা যিসকল শ্ৰোতা বা দৰ্শক আছিল তেওঁলোকৰ আগত ব্যক্ত কৰিছিল তো ইয়াত উত্তৰটো আমি ক'ব লাগিব দ্য আইডিয়েলছ হি সেট আউট ফৰ দ্য ফিউচাৰ অফ সাউথ আফ্ৰিকা আৰ টু লিবাৰেট অল দ্য people of South Africa from the continuing bondage of poverty, deprivation, suffering, gender and other discrimination. নেলসন মেণ্ডেলাই দক্ষিণ আফ্ৰিকাৰ ভৱিষ্যতৰ কাৰণে যিসমূহ তেওঁ পৰিকল্পনা কৰিছিল বা ব্যক্ত কৰিছিল সেইবোৰ হৈছে তেওঁৰ দেশৰ মানুহবিলাকক অৰ্থাৎ দক্ষিণ আফ্ৰিকাৰ মানুহবিলাকক সেই চলিত যি দৰিদ্ৰতাৰ মেৰপেচ বা কবল তাৰ পৰা মুক্ত কৰা তেওঁলোকৰ যি নিজৰ অধিকাৰ সাব্যস্ত কৰিব নোৱাৰা অৱস্থা তাৰ পৰা তেওঁলোকক মুক্ত কৰা যিসকল ভুক্তভোগী লিংগ বা অন্যান্য যি বৈষম্য আছে সেইসমূহৰ পৰা তেওঁলোকক মুক্ত কৰাৰ তেওঁ পৰিকল্পনা সেইদিনাখন দক্ষিণ আফ্ৰিকাৰ মানুহৰ আগত বা বিশ্বৰ মানুহৰ আগত তেওঁ ব্যক্ত কৰিছিল অৰেল কম্প্ৰিহেনশন চেক বিট আছে 1 নম্বৰ প্ৰশ্নটো হোৱাট ডু দ্য মিলিটাৰী জেনাৰেলছ ডু হাউ হেজ দেয়াৰ এটিটিউড চেঞ্জড এণ্ড হোৱাই মিলিটাৰী জেনাৰেলছ বা যিসকল মিলিটাৰীৰ যিসকল সেনাপ্ৰধান আছিল তেওঁলোকে কি কৰিছিল তেওঁলোকৰ আচৰণ কেনেকৈ হলনি হৈছিল আৰু কিয় হলনি হৈছিল দ্য মিলিটাৰী জেনাৰেলছ saluted and pledged their loyalty to Mandela যিসকল মিলিটাৰী জেনাৰেলছ আছিল তেওঁলোকে salute কৰিছিল সালাম কৰিছিল আৰু মেণ্ডেলাৰ প্ৰতি তেওঁলোকৰ যি অনুগত্যা সেয়া প্ৰকাশ কৰিছিল Their attitude changed from rudeness to respect because Mandela became the president of South Africa. আৰু তেওঁলোকৰ আচৰণ হলনি হৈছিল খঙৰ পৰা সন্মানলৈ কাৰণ মেণ্ডেলা দক্ষিণ আফ্ৰিকাৰ ৰাষ্ট্ৰপতি হৈছিল নেক্সট কুৱেশ্যনটো আছে why were two national anthems sung কিয় দুটাকৈ ৰাষ্ট্ৰীয় সংগীত পৰিবেশন কৰা হৈছিল বা গোৱা হৈছিল Two national anthems were sung because there were two parties the blacks and the whites দুটাকৈ ৰাষ্ট্ৰীয় সংগীত পৰিবেশন কৰা হৈছিল কাৰণ তাত দুটা দল আছিল এটা হৈছে কলা আৰু আনটো হৈছে বগা অৰ্থাৎ কৃষ্ণাংগ আৰু শ্বেতাংগ 3 নম্বৰ প্ৰশ্নটো আছে how does Mandela describe the systems of government in his country in the first decade and in the final decade of the 20th century মেণ্ডেলাই তেওঁ দেশৰ যি চৰকাৰৰ পদ্ধতি প্ৰথম দশকত কেনেকুৱা আছিল আৰু বিংশ শতিকাৰ শেষ দশকত কেনেকুৱা আছিল বৰ্ণনা কৰা ইয়াৰ উত্তৰ হ'ব in the first decade of the 20th century the systems of government in his country as described by Mandela was apartheid the oppression on the blacks by the whites বিংশ শতিকাৰ প্ৰথম দশকত মেণ্ডেলাই বৰ্ণনা কৰা মতে তেওঁ দেশৰ চৰকাৰ পদ্ধতি আছিল apartheid অৰ্থাৎ বৰ্ণ বৈষম্য য'ত কলাসকলক অৰ্থাৎ কৃষ্ণাংগসকলক শ্বেতাংগৰ দ্বাৰা শোষণ কৰা হৈছিল Second partut আমি ক'ব লাগিব the system of government in the final decade of the 20th century was a democratic and non-racial government which recognized the rights and freedoms of all people regardless of the color of their skin আৰু বিংশ শতিকাৰ শেষ দশকত তেওঁ বৰ্ণনা কৰা মতে তেওঁ দেশৰ সেই সময়ত এখন চৰকাৰ গঠন হৈছিল যিখন সাৰ্বভৌম আছিল যিখনে কোনো ধৰণৰ জাতিভেদ নাৰাখা এখন চৰকাৰ আছিল য'ত সকলো মানুহৰ অধিকাৰ আৰু স্বাধীনতা প্ৰতি গুৰুত্ব দিয়া হৈছিল আৰু তেওঁলোকৰ কোনো ছালৰ বৰ্ণৰ ওপৰত ভিত্তি কৰি শাসন কৰা নাছিল নেক্সট কুৱেশ্যনটো আছে হোৱাট ডাজ কাৰেজ মিন টু মেণ্ডেলা মেণ্ডেলাৰ কাৰণে বা মেণ্ডেলাৰ বাবে সাহসৰ অৰ্থ কি টু মেণ্ডেলা কাৰেজ meant not the absence of fear but the triumph over it A brave man is not one who does not feel afraid but the one who conquers that fear. মেণ্ডেলাৰ মতে সাহস হৈছে ভয়ৰ অনুপস্থিতি নহয় কিন্তু সেই
ভয়ক জয় কৰা এজন সাহসী মানুহ এনে নহয় যি ভয় নকৰে কিন্তু তেওঁ সেই ভয়ক জয় কৰে বা দমন কৰে নেক্সট কোৱেশ্চনটো আছে হুইচ ডাজ হি থিংক ইজ নেচাৰেল টু লাভ অৰ হেট মেণ্ডেলাই কোনটো প্ৰাকৃতিক বুলি ভাবে ভাল পোৱাটো নে ঘৃণা কৰা হি থিংকছ টু লাভ ইজ নেচাৰেল বিকজ ইট কামছ মোৰ নেচাৰেলি টু দ্য হিউমেন হাৰ্ট তেওঁ ভাবে যে ভাল পোৱা অতি প্ৰাকৃতিক কাৰণ ই মানুহৰ হৃদয়লৈ প্ৰাকৃতিকভাৱে আহে নেক্সট কুৱেশ্যনটো আছে হোৱাট টুইন অব্লিগেশ্যনছ ডেট মেণ্ডেলা মেনশ্যন ইয়াত মেনশ্যন থাকি গ'ল তো ইয়াৰ উত্তৰটো হ'ব দ্য টুইন অব্লিগেশ্যন ডেট মেণ্ডেলা মেনশ্যনছ আৰ অব্লিগেশ্যনছ টু ওৱানছ ফেমিলি পেৰেণ্টছ ৱাইফ এণ্ড চিলড্ৰেন এণ্ড দ্য আদাৰ ইজ অব্লিগেশ্যন টু ওৱানছ পিপল কমিউনিটি এণ্ড কাণ্ট্ৰি সেই দুটা দায়িত্বৰ কথা যি মেণ্ডেলাই উল্লেখ কৰিছিল সেয়া হৈছে এটা হৈছে কোনো এজন ব্যক্তিৰ পৰিয়াল মাক দেউতাক পত্নী আৰু ল'ৰা ছোৱালীৰ প্ৰতি থকা যি দায়িত্ব আৰু আনটো হৈছে তেওঁ দেশৰ মানুহৰ প্ৰতি সমাজৰ প্ৰতি আৰু দেশৰ প্ৰতি থকা দায়িত্ব নেক্সট কুৱেশ্যনটো আছে হোৱাট ডিড বিং ফ্ৰী টু মেণ্ডেলা এজ এ বয় এণ্ড এজ এ ষ্টুডেণ্ট হাউ ডাজ ই কণ্ট্ৰাষ্ট দিজ ট্ৰেঞ্জিটৰী ফ্ৰীডমছ উইথ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ ইয়াত কৈছে যে প্ৰশ্নটোৱে যে মেণ্ডেলাই এজন ল'ৰা হিচাপে আৰু এজন ছাত্ৰ হিচাপে মুক্ত হোৱাৰ অৰ্থ কি বুলি ভাবিছিল বা কৈছে আৰু তেওঁ এই যিটো অস্থায়ী স্বাধীনতাৰ যিখিনি আমাৰ মৌলিক আমাৰ সন্মানীয় স্বাধীনতা তাৰ লগত কিদৰে তুলনা কৰিছে ইয়াৰ উত্তৰটো হৈছে বিং ফ্ৰী টু মেণ্ডেলা এজ এ বয় মেণ্ট ফ্ৰী টু ৰান ইন দ্য ফিল্ডছ নিয়াৰ হিজ মাদাৰ্ছ হাট ফ্ৰী টু ছুইম ইন দ্য ক্লিয়াৰ ষ্ট্ৰীম ডেট ৰেন থ্ৰু হিজ ভিলেজ ফ্ৰী টু ৰোষ্ট মিলিজ আণ্ডাৰ দ্য ষ্টাৰ্ছ এণ্ড ৰাইড দ্য ব্ৰড বেকছ অফ দ্য শ্ল' মুভিং বুলছ ল'ৰা হিচাপে স্বাধীন বুলিলে তেওঁ মাকৰ জুপুৰিৰ ঘৰৰ ওচৰৰ পথাৰত দৌৰি ফুৰিবলৈ মুক্ত হোৱাটো বুজে সেই গাঁৱৰ মাজেদি বৈ যোৱা চাফা পানীৰ জুৰিৰ সাঁতুৰিবলৈ যি মুক্ত সেই কথাটো বুজে বা তেওঁ তৰাৰ তলত বহি গুটি হিচাপ কৰি বা মন্থৰ গতিৰে যোৱা যিবিলাক গৰুৰ বলদ গৰুৰ পিঠিত উঠি ফুৰিবলৈ মুক্ত হোৱাটোৱেই তেওঁ ল'ৰা হিচাপে মুক্ত বুলি ভাবে Being free as a student meant the transitory freedoms of being able to stay out at night, read what he pleased and go where he chose. আৰু ছাত্ৰ অৱস্থাত তেওঁ মুক্ত বুলি ভবা কথাটো তেওঁ ৰাতি বাহিৰত কটোৱা যি পঢ়িবলৈ মন যায় তাকে পঢ়া আৰু যলৈকে যাবলৈ মন যায় তালৈকে যাবলৈ যি স্বাধীনতা সেই স্বাধীনতাকে তেওঁ মুক্ত বুলি ভাবিছিল নেক্সট কুৱেশ্যনটো আছে ডাজ মেণ্ডেলা থিংক দ্য অপ্ৰেছৰ ইজ ফ্ৰী why not মেণ্ডেলাই ভাবেনে সুখকো যিজনে শোষণ কৰে বা যিজন সুখক তেওঁ মুক্ত বুলি বা স্বাধীন বুলি কিয় নহয় Mandela does not think the oppressor is free because he is locked behind the bars of prejudice and narrow-mindedness. Nelson Mandela যিজন সুখক তেওঁ মুক্ত নহয় বুলি ভাবে কাৰণ তেওঁ হিংসা বা ঈৰ্ষা আৰু ঠেক মনোবৃত্তিৰ গঁৰালত বন্দী হৈ আছে বুলি তেওঁ ভাবে ছাত্ৰ ছাত্ৰীসকল প্ৰশ্নটোৰ ভিডিঅ'টোৰ ইমানেই আছিল তোমালোকে যদি প্ৰশ্নোত্তৰখিনি কৰা নাই কৰি ল'বা আৰু যদি চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰিবা চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ল'বা ধন্যবাদ